আজি পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ এবিধ ঘৰুৱা খাদ্যৰ জুতি লৈ। আজি মই নিজেই জুইত ৰান্ধিম মাছ, কচু থোৰ আৰু ঔটেঙাৰ আঞ্জা। আপোনালোকে মোৰ ভিডিঅ'টো আঁতৰি ল'ব আৰু একালমান মৰম দিব বুলি আশা কৰিলোঁ। এয়া চাওক, নৈৰ মাছ পাপাই নিজেই ধৰি আনিছে। তাৰে পৰা এটা মাছ পিচ পিচ কৰি লৈছোঁ, লগত মূৰটোও লৈছোঁ। এতিয়া ল'লোঁ কচু থোৰ আৰু ঔটেঙা। এই কচুক আপোনালোকৰ ফালে কি নাম কয় জনাবচোন কমেণ্টত। আমাৰ ফালে এই কচুটোক আহিনীয়া কচু বুলি কোৱা হয়। এতিয়া মই পাচলিখিনি কাটি ল'লোঁ। ইয়াতে মই কোনো ধৰণৰ বাহিৰা মছলা ব্যৱহাৰ নকৰোঁ, মাত্ৰ লৈছোঁ পিঁয়াজ, নহৰু আৰু আদা। এনেধৰণৰ প্ৰয়োজনীয় ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া প্ৰথমে আমি মাছখিনি ফ্ৰাই কৰি লৈছোঁ। সম্পূৰ্ণ ফ্ৰাই হ'বলৈ দিব নালাগে, আধা ফ্ৰাই হওঁতে আমি নমাই ৰাখিম। ইয়াৰ পাছত একেখন কেৰাহীতে কাটি ৰখা পিঁয়াজ, আদা, নহৰুখিনি মই ভাজি লওঁ। বিনা মছলাৰ ৰন্ধা এই আঞ্জাখন আমাৰ স্বাস্থ্যৰ পক্ষে খুব লাভজনক আৰু জুতি লগা হয়। বিশেষকৈ জুইত ৰন্ধা খাদ্য খুবেই সুস্বাদুকৰ হয়। আপোনালোকে গেছত ৰন্ধাৰ উপৰিও কেতিয়াবা সুবিধা অনুযায়ী এনেকৈ ৰান্ধি খাই চাবচোন।